অবৈধ ইটাভাটাৰ বিৰুদ্ধে অভিযান চলাইছে দৰং প্ৰশাসনে আৰু সিপাঝৰ দুটা ইটাভাটা সিল কৰিছে প্ৰশাসনে। বৈধ নথিপত্ৰৰ অভাৱত প্ৰশাসনৰ কঠোৰ সিদ্ধান্ত। প্ৰদূষণ বিভাগৰ প্ৰমাণপত্ৰ অবিহনে চলাইছিল ইটাভাটাটো। দৰঙত মুঠ 16টা ইটাভাটা সিল কৰিছে প্ৰশাসনে। বৰ্ডৰ নিৰ্দেশমৰ্মে আজি আমি দুটা ভাটা সিল কৰিব লৈছোঁ। তাৰে প্ৰথমটো ভাটা হিচাপে আমি PNB ইটাভাটা ইয়াত আহিছোঁ। আজি ইয়াত আমি সিল কৰিবৰ কাৰণে লৈছোঁ। ইয়াত তেওঁলোকৰ যিটো আমাৰ উপায়ুক্ত মহোদয়ৰ অফিচৰ পৰা যিটো আহিছিলে তাত কাগজৰ ৰিমতে আছিলে তেওঁলোকৰ যিখিনি আমাৰ পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ পৰা যিখন এখন আপোনাৰ ভেৰি লাইক চাৰ্টিফিকেটখন লাগে, সেই চাৰ্টিফিকেটখন তেওঁলোকৰ মানে ভেৰি কৰা ৰিনুৱেল কৰা নাই সেইটো কাৰণে। আৰু নেক্সট আছে এখন NOC এখন লাগে, সেই NOCখন তেওঁলোকৰ হাতত নাই। কিন্তু তেওঁলোকে এতিয়া বৰ্তমান NOC আৰু